চাইছে দ্রুত সংবাদ, মই জয়ন্ত মাধবগোস্বামী। এঘাৰ দিনে অব্যাহত ইজৰাইল আৰু হামাছৰ যুদ্ধ। ইজিপ্ত সীমান্তৰে গাজালৈ সাহায্য সামগ্ৰী প্ৰেৰণ। ইজৰাইলৰ আক্ৰমণত হামাছৰ কেইবাজনো কমাণ্ডাৰ নিহত। কাইলৈ ইজৰাইল ভ্ৰমণ কৰিব আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন। কাইলৈ মুকলি হ'ব জোৰোদৰ শ্ৰদ্ধাঞ্জলি উড়ন সেতু। কাতি বিহুৰ দিনা মুখ্যমন্ত্ৰী ৰাইজৰ বাবে মুকলি কৰিব উড়ন সেতু। 20 বছৰলৈ হ্ৰাস পাব যান জঁটৰ সমস্যা। ৰং তুলিকাৰে সজাই পৰাই তোলা হৈছে সেতুখন। নিৰ্মীয়মান জোৰোদ উড়ন সেতুখন পৰিদৰ্শন কৰি কামৰ অগ্ৰগতিৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 20 বছৰলৈ যান জঁটৰ সমস্যা হ্ৰাস হ'ব বুলি মন্তব্য। গুৱাহাটীত মেট্ৰ' ৰেল সেৱা অসম্ভৱ বুলি কয় মুখ্যমন্ত্ৰীয়ে। মুম্বাইত ব্যস্ত ৰাজপথত খহি পৰিল নিৰ্মীয়মান উড়ন সেতুৰ এটা অংশ। চিপলুনত মুম্বাই গোৱা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ভয়ংকৰ ঘটনাটো। ঘোষখোৰ সহকাৰী আয়ুক্তৰ ঘৰত অভিযান। দীপাংকৰ কলিতাৰ ঘৰত দুৰ্নীতি নিবাৰকৰ অভিযান। হেঙেৰাবাৰী বাসভৱনত অভিযান। দুৰ্নীতি নিবাৰকৰ মাধৱদেৱ পথৰ হাউচ নম্বৰ 31ত অভিযান। আৰ এছ এছৰ মহিলা কৰ্মীক শ্লীলতা হানিৰ চেষ্টা। আৰক্ষীৰ জালত সংখ্যালঘু নেতা নুৰুল হাছান তালুকদাৰ। কৰিমগঞ্জৰ দুৰ্লভচেৰা অঞ্চলত উত্তপ্ত পৰিস্থিতি। অভিযুক্ত বিজেপি সংখ্যালঘু নেতাক গণপ্ৰহাৰ। বৰডুমচাৰ কণাপথাৰ চাহ বাগিচাত অসম চাহ মজদুৰ সংঘৰ 14খন বাগিচাৰ কৰ্মচাৰীৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ। শ্ৰমিকসকলক স্থায়ী নিযুক্তি। ন্যায্য দৰমহাৰ পৰা বঞ্চিত। বছৰেকীয়া ভ্ৰমণ ভাট্টা। ৰন্ধন গেছৰ দাবীৰে প্ৰতিবাদ। অঞ্জননাথ হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ডসহ 6 অভিযুক্তক মাৰাথন জেৰা আৰক্ষীৰ। 6 দিনৰ আৰক্ষীৰ জিম্মাত 6 অভিযুক্ত জেললৈ প্ৰেৰণ। গীতাশ্ৰীৰ পিতৃ অৰিজিত সিনহাক ৰাজসাক্ষী হবলৈ সাজু নগাঁৱৰ বিষ্ণু ডেকা। অঞ্জন হত্যাকাণ্ডক লৈ মহানগৰ আৰক্ষী আয়ুক্তৰ সংবাদমেল। এ চি পি বশিষ্ঠ নেতৃত্বত তদন্ত আৰম্ভ হৈছিল। 3 দিনৰ ভিতৰতে সবিশেষ তথ্য সংগ্ৰহ কৰে আৰক্ষীয়ে। ঘটনাৰে জড়িত 6 অভিযুক্তক দেওবাৰী নিশা গ্ৰেপ্তাৰ কৰা হয়। গীতাশ্ৰী সিনহাৰ নেতৃত্বত আৰম্ভ হৈছিল অঞ্জন নাথক হত্যাৰ পৰিকল্পনা। গীতাশ্ৰীৰ নতুন প্ৰেমিক সৌৰভ গোৱেংকাৰ সৈতে কৰিছিল অঞ্জনক হত্যাৰ পৰিকল্পনা। গীতাশ্ৰীৰ মাতৃয়ে সহযোগ কৰিছিল অঞ্জনক হত্যাৰ বাবে। অঞ্জনক আঁতৰাবলৈ কৰিছিল তন্ত্ৰ মন্ত্ৰ। গীতাশ্ৰী সিনহাৰ মাতৃ ঝৰ্ণা, পিতৃ অজিত, ভগ্নী নেহাকো আটক আৰক্ষীৰ। গীতাশ্ৰী অঞ্জনক হত্যাৰ দিনা 2টা মোবাইল ব্যৱহাৰ কৰিছিল। এটাৰে অঞ্জনৰ সৈতে কথা পাতিছিল, আনটোৰে সৌৰভক খবৰ দি আছিল। পিছত আনটো মোবাইল পেলাই দিছিল ভৰলত। অঞ্জন নাথক হত্যা কৰিবলৈ বিহাৰৰ পৰা কিনি আনিছিল পিষ্টল। সৌৰভ গোৱেংকা আৰু গোবিন্দ ৰায়ে নিজে গৈ কিনি আনিছিল পিষ্টলটো। গুৱাহাটী পোৱাৰ পিছতে পিষ্টলটো লুকুৱাই থৈছিল অৰবিন্দ ৰায় নামৰ লোকজনৰ ঘৰত। গোবিন্দই সৌৰভক দিছিল পিষ্টল চলোৱাৰ প্ৰশিক্ষণ। সৌৰভ গোৱেংকাই ফাঁচী বজাৰত কাম কৰিছিল। ফাঁচী বজাৰৰ এখন ড্ৰাই ফ্ৰুটছৰ দোকানত মেনেজাৰ হিচাপে কাম কৰিছিল সৌৰভে। সৌৰভে ইয়াৰ পূৰ্বে বিষ্ণু ডেকা নামৰ এজন লোকক গুলিয়াই হত্যাৰ ভাবুকি দিছে। কইনাধৰা গুলীচালনা ঘটনাৰ ৰাজসাক্ষী হ'ব বিষ্ণু ডেকা। সৌৰভ গোৱেংকাৰ দোকানৰ কৰ্মচাৰী আছিল বিষ্ণু। 3 বছৰ পূৰ্বে বিষ্ণুক পিষ্টল দেখুৱাই ভাবুকি দিছিল সৌৰভে। বিষ্ণুৰ ঘৰ নগাঁৱত। কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ মিজোৰাম ভ্ৰমণৰ আজি 2য় দিন। মিজোৰামত নিৰ্বাচনী প্ৰচাৰ। ৰাহুল গান্ধীৰ আইজলৰ পৰাই প্ৰধানমন্ত্ৰী মোদীক কটাক্ষ। ৰাহুলৰ ইজৰাইলক লৈ উদ্বিগ্ন প্ৰধানমন্ত্ৰী মণিপুৰক লৈ উদাসীন বুলি সমালোচনা। ডিব্ৰুগড় বিশ্ববিদ্যালয়লৈ 100 কোটি টকাৰ অনুদান। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মত বিনিময় অনুষ্ঠানত ছাত্ৰ ছাত্ৰীক ৰাজনীতিলৈ নাহিবলৈ আহ্বান। ছাত্ৰ ছাত্ৰীৰে নিশাৰ আহাৰ গ্ৰহণ মুখ্যমন্ত্ৰী। শিৱসাগৰৰ যমুনা ৰোড চাৰিআলিত নিশা গেছৰ পাইপলাইন ফুটাক লৈ উত্তপ্ত পৰিস্থিতি। কালভাৰ্ট নিৰ্মাণৰ বাবে খন্দা গাঁতত জুইৰ সূত্ৰপাত। চহৰখনত য'তে ত'তে কালভাৰ্ট নিৰ্মাণ কৰি থাকোঁতে গেছ পাইপ ফাটি যোৱাৰ অভিযোগ। মালিগাঁৱত যুৱকক কেচিৰে আক্ৰমণ। অনিৰুদ্ধ শৰ্মাক কেচিৰে আক্ৰমণ সুৰজ শৰ্মাৰ। কেচিৰ আক্ৰমণত গুৰুতৰভাৱে আহত অনিৰুদ্ধ। আঘাতপ্ৰাপ্ত অনিৰুদ্ধ শৰ্মাক জি এম চি এইচত ভৰ্তি। আক্ৰমণকাৰী সুৰজক আটক। জালুকবাৰী আৰক্ষীৰ পাণ্ডু কেবিনত সংঘটিত ভয়ংকৰ ঘটনা। বোকাঘাটৰ যুগলাতি গাঁৱত জঘন্য কাণ্ড। এগৰাকী কিশোৰীক ধৰ্ষণ কৰি হত্যা। এটা পাখণ্ডৰ হত্যাকাৰী ঘাতকৰ নাম খগেন মুণ্ডা ওৰফে প্ৰীতম। বৃহস্পতিবাৰৰ পৰা নিৰুদ্দেগ হৈ আছিল কিশোৰীগৰাকী। 10 অক্টোবৰত ধবকাৰ বুঢ়ীগংগাত দলবদ্ধ ধৰ্ষণত 4 অভিযুক্তক গ্ৰেপ্তাৰ। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে লম্পট ফকৰুদ্দিন, হিফজুৰ ৰহমান, শফিকুৰ ৰহমান আৰু শ্বৰিফুদ্দিনক। ঘটনাৰ নিশা ইয়াছিন আলী নামৰ এটা ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। মানস ৰাষ্ট্ৰীয় উদ্যানৰ ভূঞাপাৰা ৰেঞ্জত অঘটন। বনৰীয়া মহৰ আক্ৰমণত নিহত এজন বনৰক্ষী। নিহত বনৰক্ষীজন বাক্সাৰ বাটাবাৰী ৰবীন বসুমতাৰী বুলি জানিব পৰা হৈছে। অসম গৃহৰক্ষী বাহিনীৰ জোৱান আছিল ৰবীন বসুমতাৰী। আন দুজন জোৱান আহত হৈছে আক্ৰমণত। ডিগবৈ লিডু পিষ্টলসহ দুজনক আটক। উজনিমুৱা গুৱাহাটী লিডু ইণ্টাৰচিটি এক্সপ্ৰেছত পিষ্টলসহ দুজনকৈ সন্দেহজনক লোকক আটক কৰা হয়। ধৃত দুজন বোকাজনৰ অবিনাশ ধন আৰু বিশ্বনাথৰ জিঞ্জিয়াৰ নৰেশগড়।
11 দিনে অব্যাহত ইসরায়েল হামাসৰ যুদ্ধ ইজিপ্ত হিমান্তৰে গাজালৈ সাহায্য সামগ্ৰী প্ৰেৰণ ইসরায়েলৰ আক্ৰমণত হামাসৰ কেইবাজন কমাণ্ডাৰ নিহত কাইলৈ ইসরায়েল ভ্ৰমণ কৰিব আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন কাইলৈ ইসরায়েল ভ্ৰমণ কৰিব বাইডেনে ইসরায়েল হামাসৰ যুদ্ধৰ মাজতে ভ্ৰমণ কৰিব আমেৰিকাৰ ৰাষ্ট্ৰপতি গৰাকীয়ে আমেৰিকাৰ বিদেশ মন্ত্ৰী এন্টনি ব্লিংকেনে নিশ্চিত কৰিছে এই তথ্য ইসরায়েলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে আমন্ত্ৰণ জনাইছিল জো বাইডেনক গাজাত আবদ্ধ হৈ থকা পেলেষ্টাইনী আৰু বিদেশী লোকসকলক সীমান্ত পাৰ কৰাৰ ব্যৱস্থা গাজালৈ সাহায্য প্ৰেৰণৰ বাবে ইজিপ্তৰ ৰাফা সীমান্তৰ গেট খুলি দিয়া হ'ব এই পৰ্যন্ত যুদ্ধত ইজৰাইলৰ 291 গৰাকী সেনা নিহত হোৱাৰ দাবী কিছু সময়ৰ বাবে শান্ত হৈছে গাজা ইপিনে লেবাননত হিজবুল্লাহ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে বিমানেৰে বোমা বৰ্ষণ ইজৰাইলৰ দেওবাৰে হিজবুল্লাহ সন্ত্ৰাসবাদী আক্ৰমণ কৰিছিল ইজৰাইলৰ ভূমিত হামাছৰ নেতা ইয়াহা চিনবাৰক যুদ্ধ অপৰাধী ঘোষণা কৰিছে ইজৰাইলে হামাসৰ নেতা ইয়াহা চিনবাৰক সমগ্ৰ বিশ্বৰ বাবে ভাবুকি বুলি মন্তব্য ইজৰাইলৰ ইজৰাইলৰ লক্ষ্য গাজা দখল কৰা নহয় হামাছক নিষেধ কৰা গাজা দখল নকৰিবলৈ ইজৰাইলৰ কঠোৰ প্ৰতিয়নি আমেৰিকাৰ বাইডেনৰ মতে গাজা দখল কৰিলে ইজৰাইলৰ বাবে হ'ব মহা ভুল বাইডেনৰ সকিয়নিৰ পিছতে ৰাষ্ট্ৰসংঘত নিজৰ স্থিতি স্পষ্ট কৰিলে ইজৰাইলৰ প্ৰতিনিধিয়ে ইজৰাইলত হামাছৰ আক্ৰমণক অপৰাধ আখ্যা অষ্ট্ৰেলিয়াৰ সংসদত হামাছৰ আক্ৰমণক গৰিহণা প্ৰধানমন্ত্ৰী আলবানেজৰ ইজৰাইল হামাছৰ যুদ্ধত দুয়োপক্ষৰ 400+ লোক নিহত গাজাত হাজাৰৰো অধিক শিশু নিহত হোৱাৰ খবৰ যুদ্ধ বন্ধ কৰিবলৈ ইজৰাইলক সকিয়নি চীনৰ গাজাত আশ্ৰয় শিবিৰত খাদ্য সংকটৰ সন্মুখীন পেলেষ্টাইনী জনতা গাজাত ধাৰাবাহিক আক্ৰমণৰ ফলত সংকটে দেখা দিছে গাজাৰ চিকিৎসালয়ত 24 ঘণ্টাৰ বাবেহে মজুত আছে ইন্ধন বিপদত পৰিব পাৰে চিকিৎসাধীন হাজাৰ হাজাৰ আঘাতপ্ৰাপ্ত গাজালৈ প্ৰেৰণ কেইবাখনো দেশৰ শ শ মেট্ৰিকটন সাহায্য উত্তৰ গাজাৰ পৰা দক্ষিণ গাজালৈ 3 ঘণ্টা যুদ্ধবিৰতি ঘোষণা ইজৰাইলৰ পুৱা 10 বজাৰ পৰা দিনৰ 1 বজালৈ যুদ্ধবিৰতি ঘোষণা পেলেষ্টাইনী নাগৰিকৰ স্থানান্তৰৰ বাবে এই সময়ছোৱাত আক্ৰমণ নকৰাৰ সিদ্ধান্ত লৈছে ইজৰাইল ডিফেন্স ফৰ্চে মহানগৰীত এছ টি এফৰ ড্ৰাগছ বিৰোধী অভিযান গুৱাহাটী ৰেলৱে ষ্টেচনৰ পাৰ্কিঙত জব্দ ড্ৰাগছ 4 মহিলাসহ 12 ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ বৃহৎ পৰিমাণৰ হেৰইনসহ নগদ 45,000 টকা জব্দ অভিযানত উদ্ধাৰ 104টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ তেজপুৰত ডাম্পাৰ চালকৰ মৃত্যুক লৈ উত্তেজনা ডাম্পাৰ চালকৰ মৃতদেহ লৈ ৰাইজৰ পথ অৱৰোধ চালক আলালুদ্দিনৰ ন্যায়ৰ দাবীত উত্তাল প্ৰতিবাদ ৰাইজৰ চালক আলালুদ্দিনৰ পৰিয়ালক ক্ষতিপূৰণৰ দাবী গণপ্ৰহাৰত চিকিৎসাধীন অৱস্থাত মৃত্যু আলালুদ্দিনৰ প্ৰখ্যাত ফেশ্বন ডিজাইনাৰ সংযুক্তা দত্তৰ অসমৰ পৰম্পৰাগত মেখেলা চাদৰে প্ৰদৰ্শনে দৃষ্টি আকৰ্ষণ কৰিলে দিল্লীবাসীৰ দিল্লী প্ৰগতি মৈদানত অনুষ্ঠিত হোৱা লেকমি ফেশ্বন উইকত অসমীয়া সাজে বাৰুকৈ আকৰ্ষিত কৰে উপস্থিত দৰ্শকক নৱৰাত্রি উপলক্ষে মহানগৰীৰ বিপণন ক্ষেত্ৰত বিশেষ অনুষ্ঠান হাফিজা বেগম চৌধুৰীৰ নেতৃত্বত প্ৰদৰ্শিত হয় দেওধনী নৃত্য লগতে মঞ্চস্থ হয় শ্ৰী শ্ৰী চন্দী দেৱী কৱচম স্তোত্ৰ পাথৰ এখন ভীতি আলেখ্য দুৰ্গে দুৰ্গতি নাকিনি নতুন মাহেকীয়া কাকত লেংডন উন্মোচন দেশ জাতি আৰু নৱপ্ৰজন্মৰ বাবে উৎসৰ্গিত কৰা হৈছে আলোচনীখন সম্পূৰ্ণ অৰাজনৈতিক বিষয়বস্তুক লৈ মুকলি কৰা হৈছে লেংডন খেল সাহিত্য সংস্কৃতিৰ লগতে কেইবাটাও কিতাপ অন্তৰ্ভুক্ত কৰা হৈছে লেংডনত দুৰ্গা পূজালৈ মাজত মাত্ৰ 3টা দিন বাকী দেৱী প্ৰতিমাত শেষ পৰক দিয়াত ব্যস্ত ধেমাজিৰ বিভিন্ন মৃৎশিল্পীসকল ধেমাজি সদৰৰ একমাত্ৰ মূৰ্তি নিৰ্মাণকাৰী প্ৰতিষ্ঠান নতৰা শিল্পালয়ৰ কৰ্মীসকলো ব্যস্ত হৈছে যুদ্ধকালীন গতিৰে গোসাইগাঁও দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি গোসাইগাঁও সদৰ চহৰৰ মাজমজিয়াত সাৰ্বজনীন নাথ মন্দিৰত 93 সংখ্যক দুৰ্গা পূজা অনুষ্ঠিত কৰা হ'ব দুৰ্গা পূজা কমিটীয়ে পূজাৰ বাবে মন্দিৰ আটক ধুনীয়াকৈ সজাই কৰাই তোলাত ব্যস্ত চীনৰ প্ৰথমটো প্ৰতিনিধি দলৰ সদস্যই প্ৰৱেশ কৰিলে এছিয়ান পেৰা গেমছ ভিলেজত ইফালে এছিয়ান পেৰা গেমছৰ বাবে সাজু হৈছে ভাৰতৰ খেলুৱৈসকল 22 অক্টোবৰৰ পৰা 28 অক্টোবৰলৈ অনুষ্ঠিত হ'ব এছিয়ান পেৰা গেমছ পৰ্যটকৰ বাবে মুকলি হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বন্যপ্ৰাণী চাবলৈ দেশী বিদেশী পৰ্যটকৰ আগমন ঘটিব কাজিৰঙালৈ এই সময়তে চৰ্চা লাভ কৰিছে শিলঘাটৰ কলীয়া বৰ্ষা বাগিচাই কিয়নো বাগিচাখনত এতিয়া দেখিবলৈ পোৱা যায় বাঘ গঁড়ৰ মুকলি বিচৰণ বিজনীৰ শ্ৰী দুৰ্গা কলনী দুৰ্গা পূজা সমিতিয়ে টুইন টাৱাৰৰ আৰ্হিত নিৰ্মাণ কৰিছে পূজা মণ্ডপ কাঠ বাঁহ লোহা আৰু এলুমিনিয়ামৰ সামগ্ৰীৰে নিৰ্মাণ কৰিছে 80 ফুট উচ্চতাৰ মণ্ডপ সুউচ্চ এই মণ্ডপে অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ উঠিছে মিজোৰামত আৰম্ভ হৈছে বিধানসভা নিৰ্বাচনৰ কুচকাৱাজ মিজোৰামত অনুষ্ঠিত হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ বাবে সাজু হৈছে ৰাজ্য প্ৰশাসন 13 অক্টোবৰৰ পৰা মনোনয়ন দাখিলৰ দিন ধাৰ্য কৰিছে নিৰ্বাচন আয়োগে ৰাজনৈতিক দলসমূহেও আৰম্ভ কৰিছে তৎপৰতা শিৱসাগৰৰ পাণবেচা গড়চুকত দেওবাৰে নিশা উদ্ধাৰ হয় এডাল প্ৰকাণ্ড অজগৰ আকাশ দাস আৰু বিশ্বজিৎ বৰুৱা নামৰ 2 যুৱকে উদ্ধাৰ কৰে অজগৰডাল উদ্ধাৰ হোৱা অজগৰডালৰ দৈৰ্ঘ্য প্ৰায় 11 ফুট মাছ ধৰিবলৈ পাতি থোৱা জালত লাগিছিল অজগৰ
টিংখাঙৰ গান্ধী মৈদানত সদু অসম সচেতন মহিলা মঞ্চৰ দ্বিতীয় বাৰ্ষিক সমাৰোহ দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় সমাৰোহখন এই সমাৰোহ তথা চতুৰ্থ বৰ্ষপূৰ্তি অনুষ্ঠানত ভাগ ললে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মহিলাই দুদিনীয়া ভ্ৰমণসূচীৰে পশ্চিমবংগৰ কলকাতাত উপস্থিত ব্ৰাজিলৰ ফুটবলৰ কিংবদন্তি ৰোনাল্ডিনহ কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব খেলুৱৈগৰাকীয়ে কলকাতাৰ দুৰ্গা পূজা এখনো মুকলি কৰিব ৰোনাল্ডিনহই মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীকো সাক্ষাতৰ সম্ভাৱনা মহানগৰীৰ বশিষ্ঠস্থিত পঞ্চকন্যা মন্দিৰত চুৰিকাণ্ড চোৰে চুৰি কৰি লৈ গ'ল মন্দিৰৰ বহুমূল্যবান সামগ্ৰী দানপাত্ৰ কলহ সোণ ৰূপৰ অলংকাৰ কিছুদিন পূৰ্বে খানাপাৰা দুৰ্গা মন্দিৰৰ পৰা চোৰে চুৰি কৰিছিল মূল্যবান সামগ্ৰী দুৰ্গতি নাকিনি পূজালৈ দুৰ্গা পূজালৈ মাজত মাত্ৰ দুটা দিন বজাৰসমূহ ভৰি পৰিছে বিভিন্ন ডিজাইনৰ কাপোৰেৰে পূৰ্বৰ তুলনাত এইবাৰ পূজাৰ বজাৰ কিছু ভাল যদিও আশাতীত নহয় অনলাইন শ্বপিং ছাইটসমূহৰ বাবে হ্ৰাস পাইছে গহপুৰৰ বজাৰসমূহৰ বিক্ৰী জামুগুৰিহাটৰ মংগলবৰীয়াৰ সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজাৰ সোণালী জয়ন্তী বৰ্ষ 15 অক্টোবৰৰ পৰা 23 অক্টোবৰলৈ নদিনীয়া কাৰ্যসূচীৰে দুৰ্গা পূজা চলি আছে শ্ৰী শ্ৰী মদদেৱী ভাগৱত মহাপুৰাণ জ্ঞান মহাযজ্ঞৰ আয়োজন মৈৰাবাৰীৰ বিভিন্ন ঠাইত চলোৱা অভিযানত আটক 6টা গভাই চোৰকেইটাই দীৰ্ঘদিন ধৰি মৈৰাবাৰী অঞ্চলত লুটপাট চলাই আহিছিল ই ৰিক্সাৰ বেটাৰী মটৰচাইকেলৰ বেটাৰীকে ধৰি বিভিন্ন সামগ্ৰী চুৰি কৰিছে আগৰতলাত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা আগৰতলাৰ উৰণকেতুৰ ওপৰত চাৰিচকীয়া বাহন আৰু বাইকৰ মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত দুজন যুৱকৰ ঠিকাতে মৃত্যু মৃত লোক দুজন সুবীৰ দাস আৰু অমিত বুলি জানিব পৰা হৈছে